বন্ধুসকল, আজি মই এই ভিডিওটোত আলোচনা কৰিম যে কেনেকৈ বিএ থাৰ্ড ছেমিষ্টাৰৰ অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰোঁ। এই ভিডিঅ' আলোচনা কৰিম, আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে বা লেপটপৰ যিকোনো ব্ৰাউজাৰত গৈ আপোনালোকে বা চাৰ্চ কৰিব, ইয়াত আপোনালোকে চাৰ্চ কৰিব জি ইউ পৰ্টেল, পি অ' আৰ টি এ এল পৰ্টেল, বা চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ নতুন এটা পেজ অ'পেন হৈ থকা আপোনালোকে দেখিবলৈ পাব। আপোনালোকে ইয়াত ইয়াত দেখিবলৈ পাইছে যিটো আপোনালোকৰ জি ইউ পৰ্টেল, আপোনালোকে ইয়াত ৱেবছাইট দেখিব পাইছে। সেই ৱেবছাইটত গৈ পেলাই আপোনালোকে কি কৰিব, সেই ৱেবছাইটত গৈ আপোনালোকে ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ অ'পেন হৈ যাব। আপোনালোকে ইয়াত দেখিবলৈ পাইছে আপোনালোকৰ যিটো মানে এক্সামিনেশ্যন ফৰ্মছ ষ্টুডেণ্ট লগিং, মানে নিউ আপোনালোকৰ নতুন ষ্টুডেণ্টৰ কাৰণে আপোনালোকে ইয়াত কি কৰিব, লগিনত আপোনালোকে কি কৰিব, ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নতুন এটা পেজ অ'পেন হৈ যাব। তাৰপিছত আপোনালোকে ইয়াত ক্লিক কৰাৰ লগে লগে এটা নতুন পেজ অ'পেন হৈ আছে। আপোনালোকে দেখিবলৈ ইয়াত দেখিবলৈ পাইছে আপোনালোকে ইয়াত দেখিবলৈ পাইছে এটা অপশ্যন আছে যে এক্সাম ফৰ্ম। সেই এক্সাম ফৰ্মত আপোনালোকে কি কৰিব, ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ অ'পেন হৈ যাব। এক্সাম ফৰ্মত আপোনালোকে ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ আপোনালোকে দেখিবলৈ পাইছে। আমি যিহেতু আগতে আমাৰ লগিন কৰা আছিলে, যিহেতু ইয়াত আপোনালোকৰ চিলেক্ট নাম্বাৰটো আহি গ'ল, আৰু ইয়াত আপোনালোকৰ যিটো আপোনালোকৰ মানে মিডিয়ামত চিলেক্ট কৰিব লগা যিটো মিডিয়াম আছে, আপোনালোকৰ যিটো মিডিয়াম ইয়াত দেখিবলৈ পাইছে, যিটো আপোনালোকৰ মিডিয়াম আছে, ধৰা আপোনালোকৰ যিটো মিডিয়াম আছে, সেই মিডিয়াম আপোনালোকে ইয়াত চিলেক্ট কৰিব। চিলেক্ট কৰাৰ লগে লগে ধৰা আপোনালোকৰ ইয়াত দুটা মিডিয়াম আছে, এটা হৈছে ইংলিছ আছে, আনটো হৈছে আছামিজ আছে। আপোনালোকে যিটো মিডিয়ামত চিলেক্ট কৰিব, এটা যিহেতু মিডিয়ামত চিলেক্ট কৰিছোঁ, তাৰপিছত আপোনালোকে তলত আপোনালোকে স্ক্ৰল ডাউন কৰিব। অলপ তলত আপোনালোকে স্ক্ৰল ডাউন কৰাৰ লগে আপোনালোকে ইয়াতে দেখিবলৈ পাইছে আপোনালোকৰ লিষ্ট অফ অল কোৰ্ছ, আপোনালোকৰ যিটো আগতে কোৰ্ছ আছিলে সেই গোটেইখিনি কোৰ্ছ আপোনালোকে ইয়াতে চিৰিয়েল টু চিৰিয়েল আপোনালোকে দেখিবলৈ চিৰিয়েল টু চিৰিয়েল আপোনালোকে ইয়াত কি কৰিছে দেখিবলৈ পাইছে। আপোনালোকৰ প্ৰথমটো আছিলে অসমীয়া নাটক আছিলে, তাৰপিছত মেজৰ ইকনমিক্স মেজৰ আছে, তাৰপিছত আপোনালোকে পাঁচটা চিলেক্ট দেখিবলৈ পাইছে। তাৰপিছত আপোনালোকৰ এইটো অপশ্যনত আপোনালোকে দেখিবলৈ পাইছে যে বেক টকা, যে ইফ ইউ ৱান্ট টু ফিল ফৰ বেক এক্সামিনেশ্যন প্লিজ ক্লিক হিয়াৰ। আপোনালোকৰ যদি কিবা বেক আছে তেতিয়াহ'লে আপোনালোকে ইয়াত কি কৰিব, আপোনালোকে এইটো অপশ্যনত গৈ পেলাই আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে আপোনালোকে নতুন এটা পেজ অ'পেন হৈ যাব। তাৰপিছত আপোনালোকৰ তলত স্ক্ৰল ডাউন কৰাৰ লগে লগে আপোনালোকে ইয়াতে দেখিবলৈ পাইছে ৰিপিট ফ্ৰম ফিল আপ। আপোনালোকৰ যদি কিবা ছাবজেক্টত আপোনালোকে যদি ৰিপিট কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ৰিপিট কৰিব পাৰে। আৰু ইয়াত আপোনালোকে ৰিপিট কৰিবৰ কাৰণে আপোনালোকে এইটো অপশ্যনত গৈ আপোনালোকে কি কৰিব লাগিব, ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা নতুন এটা অপশ্যন ওলাই যাব, সেইটো আপোনালোকে ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ যিটো আপডেট এক্সাম আপোনালোকে সেই আপোনালোকে ইয়াত ক্লিক কৰিব। তাৰপিছত আপোনালোকক দেখুৱাইছে আপোনালোকৰ যিটো এক্সামিনেশ্যন ফ্ৰী ষ্ট্ৰাকচাৰ আছে, এইটো ষ্ট্ৰাকচাৰ আপোনালোকে দেখিবলৈ পাইছে। ইয়াতে আপোনালোকৰ যিটো পে'মেণ্ট ষ্ট্ৰাকচাৰ আছে সেই পে'মেণ্টকেইটা ইয়াত দেখুৱাইছে। এক্সামিনেশ্যন ফিজ 730 টকা আৰু মাৰ্কশ্বিট ফিজ আছে 700 টকা, টোটেল আছিলে 800 টকা হৈছে। কিন্তু এতিয়া টোটেল কিমান, 800 টকা ফিজ হৈছে। তাৰপিছত আপোনালোকৰ অলপ সময় স্ক্ৰল ডাউন কৰাৰ লগে লগে আপোনালোকে যিটো আপোনালোকে ইয়াত দেখিবলৈ পাইছে অপশ্যন এটা, যে ইয়াত আপোনালোকে এইটো অপশ্যনত গৈ আপোনালোকে কি কৰিব লাগিব, ক্লিক কৰিব লাগিব। যিটো আপোনালোকে ইয়াত অপশ্যন দেখিবলৈ পাইছে যে এইটো অপশ্যনত গৈ পেলাই আপোনালোকে কি কৰিব, এইটো অপশ্যনত গৈ পেলাই আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো পে'মেণ্ট আপোনালোকৰ অনলাইনৰ যোগেদি আপোনালোকে ইয়াত কৰিব লাগিব। তাৰপিছত আপোনালোকে তলত গৈ পেলাই আপোনালোকে অলপ সময় স্ক্ৰল ডাউন কৰিব। তাৰপিছত আপোনালোকৰ যিটো এইটো ৱেবছাইটত অপশ্যনত গৈ পেলাই আপোনালোকে কি কৰিব, অপশ্যন যিটো আছে এই অপশ্যনত গৈ পেলাই এইটো অপশ্যনত মানে এইটো অপশ্যনত গৈ পেলাই আপোনালোকে যিটো আপোনালোকে তলত স্ক্ৰল ডাউন কৰাৰ লগে লগে আপোনালোকে এইটো দেখিবলৈ পাইছে অপশ্যনটো। আৰু এই অপশ্যনত গৈ পেলাই আপোনালোকে কি কৰিব, একচেপ্ট মেক পে'মেণ্টত যিটো আছে সেই একচেপ্ট মেক পে'মেণ্টত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ অ'পেন হৈ তাৰপৰা আপোনালোকক দেখুৱাইছোঁ। আমি মেক পে'মেণ্টত ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ অ'পেন হৈ থকা আপোনালোকে দেখিবলৈ পাইছে, যিটো আপোনালোকৰ চিলেক্ট আছে এক্সামটো। আপোনালোকে এতিয়া আপোনালোকক দেখিবলৈ পাইছে নতুন এটা পেজ, আৰু আপোনালোকে এইমাত্ৰ আপোনালোকে পেজ অ'পেন হৈ থকা আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ যিটো মানে
অপশ্যন আছিলে আপোনালোকৰ পে'মেণ্ট কৰা অপশ্যনটো আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব। আপোনালোকৰ যিটো মানে পে'মেণ্ট অপশ্যন আছে আৰু আপোনালোকে ইয়াত যদি ৰিচিপশ্যন আপোনালোকে ইয়াতে চিলেক্ট কৰিব পাৰে, তাৰপিছত আপোনালোকৰ এড্ৰেছটো জিপ ক'ড ষ্টেট আপোনালোকে এইটো চিলেক্ট কৰিব পাৰে, তাৰপিছত আপোনালোকৰ শ্বিপিং এড্ৰেছকেইটা আপোনালোকে ইয়াতে চিলেক্ট কৰিব পাৰে, তাৰপিছত আপোনালোকৰ যিখিনি এড্ৰেছ আপোনালোকে কিবা অফাৰ থাকিলে ইয়াতে এড্ৰেছ কৰিব পাৰে, তাৰপিছত আপোনালোকৰ পে'মেণ্ট ইনফৰ্মেশ্যন যিটো আছে পে'মেণ্ট ইনফৰ্মেশ্যন আপোনালোকে ইয়াতে কাৰ্ড নম্বৰ যিটো আছে এইটো উল্লেখ কৰিব, তাৰপিছত আপোনালোকৰ যিটো এক্সপায়াৰী ডেট আছে সেই এক্সপায়াৰী ডেটকেইটা আপুনি ইয়াত উল্লেখ কৰিব, তাৰপিছত আপোনালোকৰ যিটো মানে তাৰিখটো আছে সেই আৰু চি বি চি কোড যিটো আছে এইটো আপোনালোকে উল্লেখ কৰিব, তাৰপিছত আপোনালোকৰ মেক পে'মেণ্টত আপোনালোকে কি কৰিব ক্লিক কৰিব, তাৰপিছত আপোনালোকৰ মানে এটা অপশ্যন ওলাই যাব, তাৰপিছত আপোনালোকৰ সেই ফৰ্মকেইটা আপোনালোকৰ যিটো পে'মেণ্ট কৰাৰ পিছত আপোনালোকৰ যিটো এটা ফৰ্ম এটা ৰিচিপ্ট পাব সেই ৰিচিপ্টকেইটা আৰু ফৰ্মকেইটা আপোনালোকৰ কলেজত আপোনালোকে জমা দিব লাগিব, আৰু কলেজত আপোনালোকে কিমান চেণ্টাৰ ফিজ লাগে সেইটো আপোনালোকৰ কথা আপোনালোকে কলেজত গৈ পেলাই আপোনালোকে সেই ফৰ্মকেইটা আপোনালোকে জমা দিব। থেংক ইউ, আজি এইখিনি ভিডিঅ' চোৱাৰ কাৰণে ধন্যবাদ, আৰু পৰৱৰ্তী ভিডিঅ'ৰ কাৰণে আপোনালোকে অপেক্ষা কৰি থাকক।